এজনী ছোৱালী 13 বছৰীয়া এজনী ছোৱালী ধৰ্ষণ হৈছিল আৰু সেই ধৰ্ষণ হোৱা ছোৱালীজনীকে নমস্কাৰ সকলোকে মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আজি আপোনালোকক দেখুৱাম এগৰাকী আশাকৰ্মী আশাকৰ্মী বুলি ক'লে আমি সৰ্বসাধাৰণতে কি জানো যে এটা নীলা পাৰি লগা চাদৰ মেখেলা পিন্ধি ভেকচিন কেৰিয়াৰ এটা এনেকে লৈ পিন্ধি বা চাইকেল এখন ঠেলি তেওঁ যোৱাটো আমি প্ৰায়ে মানুহে দেখোঁ কিন্তু আজি আপোনালোকক এগৰাকী বেলেগ মানে আশাকৰ্মী লগত চিনাকি কৰাম তেওঁ অসমলৈ এটা গৌৰৱ কঢ়িয়াই আনিছে তেওঁক স্বয়ং ৰাজ্যপালে তেওঁক এটা বঁটা দিছে অসম গৌৰৱ বুলি আৰু তেওঁ কিহৰ কাৰণে এই বঁটা পালে কি কথা সকলোখিনি জানিম এই ভিডিঅ'টোতে আপোনালোকেও জানিবলৈ পাব গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ নমস্কাৰ মোৰ নাম শ্ৰীমতী চিলাগোৱালা মোৰ ঘৰ বানফেৰা জবকাটি ষ্টেটত মোৰ মা ঘৰ মথুৰাপুৰ ভকত গাঁও আৰু মোৰ স্বামীৰ নাম হৰিকান্ত গোৱালা বহুত আশাকৰ্মী আছে কিন্তু তাৰ মাজত আপোনাক চৰাইদেউ ডিষ্ট্ৰিক্টত আপোনাকে নিৰ্বাচন কৰিলে অসম চৰকাৰে যে আপোনাক অসম গৌৰৱ বঁটাটো দিম বুলি কিহৰ কাৰণে আপোনাক দিলে এই বঁটাটো নমস্কাৰ মই 2006 চনৰ পৰা মই আশাকৰ্মী কৰি আছোঁ 2006 চনৰ পৰা কৰি আছোঁ মই ভেকচিন হওক মই লেপাৰস্কপি NSB অনন্য যিমানখিনি কৰিবলগীয়া কাম মই সম্পূৰ্ণ ন্যায়ৰূপে মই কাম কৰি আছোঁ আৰু ভৱিষ্যতেও মই কৰি যাম আৰু মই ৰাইজক সজাগ কৰোঁ প্ৰতিটো ক্ষেত্ৰতে যিকোনো অকল ভেকচিন ক্ষেত্ৰত নহয় যিকোনো ক্ষেত্ৰত আমি থাকিব লাগে কেনেকুৱা আমি ল'ৰা ছোৱালী আপোলন কেনেকুৱা দিব লাগিব মই সকলো ক্ষেত্ৰতে পঢ়া লিখা নহ'লে কি হয় সেইখিনি কথা অকল নিজৰ গাঁৱৰ মানুহ নহয় বেলেগ গাঁৱৰ মানুহ লগ পালেও মই মেডিকেল সহায় কৰোঁ মোক সহায় কৰি সৰুৰ পৰাই ভাল লাগে আৰু মই মানে বহুত ভাল মই সৰুৰ পৰাই মই এটাই আশা আছিলে মই মানে যিকোনো মানে কাম কৰিবলৈ হ'লে মোক ভয়ো নালাগে আৰু মোক মানে এই কিবা এটা হ'ব সেয়েও মোৰ মনলৈ একো নাহে আৰু মানুহখিনি মোৰ গাঁৱৰ মানুহখিনি বহুত ভাল মোৰ নিজৰ গাঁওখনত মই নিজৰ ঘৰ বুলি ভাবি মই কাম কৰি আছোঁ আৰু মই গাঁৱৰ মানুহখিনি মোক বহুত সহায় কৰে আৰু ভৱিষ্যতেও মোক এনে গোটেই গাঁৱৰ মানুহে বা অসম চৰকাৰে মোক এই বঁটা দিয়াৰ কাৰণে মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মই স্বাস্থ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলো মানে স্বাস্থ্য বিষয়ালৈ মই সকলো ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক সকলো স্বাস্থ্য বিষয়ে মোক বহুত এই ক্ষেত্ৰত মোক বহুত সহায় কৰি গৈছে মই 2006 চনত কাম হওঁতে মই একো জনা নাছিলোঁ এতিয়া মোৰ ইমান অভিজ্ঞতা হৈছে প্ৰতিজন স্বাস্থ্য বিষয়ে আজি যোনটো বঁটা পোৱাৰ কাৰণে মই সক্ষম হৈছোঁ সেইটো মোৰ দিগন্ত ছাৰে মোক যিমান সহায় কৰিছে মই ভৱিষ্যতেও মই সেনেকুৱা ডক্টৰ পাম বুলি মই আশা কৰিছোঁ মই দিগন্ত ছাৰে প্ৰতিটো ক্ষেত্ৰতে যোনজনী মই কম বয়সৰ 13 বছৰ ছোৱালী এজনী ৰেপ কেছ হৈছিলে তেতিয়া সেই ছোৱালীজনীক মই গাঁও মানে গাঁৱত সোমাব দিয়া নাছিলে ক'ৰবাত গৈও থাকিব নিদিয়ে ছোৱালীজনী মানে অনাই বনাই টাউনত ফুৰি আছিলে তেতিয়া মই নিজৰ ঘৰলৈ লৈ আহিলোঁ অনাৰ পিছত মই যিমান কৰিবলগীয়া মানে যিকোনো মানে মানে মেডিকেল হওক যিমান স্বাস্থ্য বিষয়ে মোৰ নিজতে তাত মোৰ লগৰ ৰাতি নি মেলি লগত ৰাতি শুৱাওঁ যেতিয়া মই মৰমত বুজাইছিলোঁ তো একো টেনচন নল'বি সেইটো বহুতখিনি মানে মা হিচাপে মই সেই কাম কৰিছিলোঁ মোৰ ছোৱালী নাই তথাপি মই বহুত ছোৱালীক মৰম কৰোঁ আৰু ভৱিষ্যতে এনেকুৱা ছোৱালী যে নহয় যোনজন ছোৱালীজনী ইমান দুখ ৰাতি টোপনি নহ'লে 13 বছৰ ছোৱালীজনী এটা প্ৰেগনেণ্ট হ'লে কিমান কষ্ট মই সেইদিনা মোৰ লগত যেতিয়া ছোৱালীজনী আছিলে মোৰ লগত হুৱে মই ইমান দুখ লাগে কেতিয়াবা নিজকে ৰাতি মোৰ টোপনি এই ছোৱালীজনীৰ চিন্তা কৰি কৰি সেই ছোৱালীজনী দিগন্ত ছাৰে একদম মানে মোক বহুত ক্ষেত্ৰত মানে সহায় কৰি আছিলে ছাৰে তাৰপিছত মোৰ সেই ছোৱালীজনীৰ ল'ৰা সন্তান এটা হৈছে 3.5 কেজি মাক আৰু বাচ্ছা দুয়োটাই সুস্থ আছে আপুনি সেই 13 বছৰীয়া যোনজনী ছোৱালীৰ ধৰ্ষণ হৈছিলে মানে ৰাইজেও জানিব কথাটো যে এজনী ছোৱালী 13 বছৰীয়া এজনী ছোৱালীৰ ধৰ্ষণ হৈছিলে আৰু সেই ধৰ্ষণ হোৱা ছোৱালীজনীকে মানে এই বাইদেৱে আনি পিনি নিজৰ ঘৰতে ৰাখিছিলে
ঘরতে রাখি তেও কিমান দিন পর রাখিছিল বলি মই তাই পেঙ্গেট হৈছিল 7 মাহত গম পাইছো 7 মাহত গম পাই তেও হে ঘরতে রাখিলে আনি কেসুয়ার জন্ম হল জন্ম হোৱা পাছতো তেও ঘরতে রাখিলে রাখি পেনি এতিয়া কেসুয়াটো আৰু সৰু মানুহ গাকি কৰিছে মই এতিয়া মই টেঙা খাটৰ ঘৰ কথা পাতিছিল দিন বলি আইন মতে মই দিব নোৱাৰো আইনে কলে আপুনি দিব নোৱাৰে যদি আপুনি আপুনি মাক ভাষা জানিয়ে কাকো বাচ্চা দিব নোৱাৰে আপোনাৰ ওপৰত মানে হেৰি আহিব বুজাই দিছে আমাৰ স্বাস্থ্য বিষয়ে তাৰ মই কলো হ'ব তেনে মই হেৰি কাৰণে কোৰ্টত গৈ বাচ্চা আৰু মাকক সমজাই দিলোঁ ইমান ধুনীয়া এটা কাম কৰিলে আৰু বিশেষকৈ তেওঁ মানে 100% তেওঁ যোনটো এৰিয়া পৰে হয়নে হয় সেই এৰিয়াটোত 100% তেওঁ ভেকচিন দিলে মানে যিখিনি আশা কৰ্মীয়ে কৰে মানে সেইখিনি তেওঁ কৰিলে মানে 100% তেওঁ সফল হ'ল সেইটো কথাত আৰু প্লাছ তেওঁ 13 বছৰীয়া এজনী যিজনী ছোৱালীৰ ধৰ্ষণ হৈছিলে আৰু সেই ধৰ্ষণ হোৱা ছোৱালীজনী তেওঁ ঘৰত আশ্ৰয় দি কেঁচুৱা এটা জন্ম দিলে বিশেষ এইকেইটা কাৰণৰ কাৰণে আপোনাক অসম গৌৰৱ বঁটাটো দিয়া হৈছে হয় হয় মোৰ এই ক্ষেত্ৰত মানুহজনে মোক প্ৰত্যেকটো ক্ষেত্ৰতে সহায় কৰিলে এই আজি মই যোনজনী ছোৱালী থলোঁ মানুহজনে কৈছে থোৱা মানুহজনে আনিবলৈ মোক উপদেশ দিলে মোৰ দুটা সন্তানো ছোৱালীজনী বহুত মৰম আদৰ কৰিলে আৰু কেঁচুৱাটো যেতিয়া মই কৰ্টত চমজাই দিলোঁ মই নিজেই বেমাৰ হৈ গ'লোঁ মোৰ বাচ্চাকেইটা ইমানেই কেঁচুৱাটো মৰম কৰিছিলে সি যোৱাৰ পিছত মই নিজে ইমানেই মানসিক মানে ইমানেই দুৰ্বল হৈ গ'লোঁ সেই কেঁচুৱাটো ময়ে এৰিব নপৰা হ'লোঁ ছোৱালীজনী যেতিয়া মোৰ পৰা আঁতৰি যায় বাইদেউ মোক মোক এৰি নিদিয় আপোনাৰ লগতে থাকি মোৰো আস্থি অৱস্থা ইমান ভাল নহয় যদি ভাল থকাহেঁতেন মই ছোৱালীজনীক থৈ ল'ম বুলি ভাবিছিলোঁ আৰু মই নিজৰ সন্তানক চাম নে আৰু বেলেগৰ সন্তানক এটা পাকুলন দিব নোৱাৰোঁ বুলি মই কোৰ্টত চমজাই দিবলগীয়া হ'ল ইমান ধুনীয়া এটা কাম কৰাৰ কাৰণে তেওঁ অসম চৰকাৰে বঁটা দিলে বঁটাটোত আপোনাক এইটো দিয়া হৈছে ন হয় মেডেল দিছে মেডেল দিয়া হৈছে এইটো আৰু এইফালে এটা আছে ভিডিঅ'টোৰ জৰিয়তে মই সকলোকে সজাগ কৰি দিব বিচাৰিছো যে এগৰাকী আশাকৰ্মী হৈ মানে তেওঁ নিজৰ কামখিনি ইমান ধুনীয়াকৈ কৰাৰ কাৰণে অসম গৌৰৱ বঁটা পাইছে আৰু লগতে ৰাইজো সজাগ হওক যে এনেকুৱা পৰিস্থিতি বেলেগৰো হ'ব নালাগে হয়নে হয় কথাটো আপুনি আমাক সময় দিলে ইমানখিনি সময় বহুত ব্যস্ত তেওঁ এতিয়া ডিউটি আছে তাত যাব তাৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু ভাল ভাল বঁটা পাই যাওক ভালকৈ কাম কৰি যাওক তাকে আশা কৰি আমাৰ ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ।